হিমাংশুর সঙ্গে আমার সাংবাদিক দাতুল দত্তর এক প্রতিবেদন আপনাদের আগবাইছো। এই পুৱতি নিশা মই উপস্থিত আছো এখন শ্মশানৰ মাজত। নিশাৰ নিস্তব্ধতাক ভঙ্গ কৰি বতাহত ভাহি অহা এটা বৰ ধুনীয়া বাঁহীৰ সুৰ আপোনাৰ হয়তো এই মুহূৰ্তত কাণত পৰিছে। হয়, এই শ্মশানখনৰ মাজৰ পৰা আচলতে ভাহি আহিছে সেই সুৰীয়া বাঁহীৰ সুৰটো। কিন্তু এই মাজনিশা এই শ্মশানখনত কোনে বজায় সেই সুৰীয়া বাঁহীটো? কোনো অশৰীৰ আত্মাই আচলতে বজায় নেকি সেই বাঁহীটো? জানিবলৈ চেষ্টা কৰিম। আহক, মোৰ সৈতে আছে সতীৰ্থ বিনোদ অধিকাৰী। আমি জানিবলৈ চেষ্টা কৰিম আচলতে সেই বাঁহীৰ উৎসটো ক'ত আছে, কাৰণ এই শ্মশানখনৰ কাষেৰে যেতিয়া নিশা বা পুৱতি নিশা মানুহ পাৰ হৈ যায় তেতিয়া আচলতে এই বাঁহীৰ সুৰটো সকলোৱে শুনে, আৰু লগতে এই বাঁহীৰ সুৰটো সেই মানুহসকলৰ কাৰণে সকলোৰে কাৰণে এটা ৰহস্য হৈ থাকে। গতিকে কোনে বজায়, কোনো অশৰীৰ আত্মাৰ বুকুৰ বেদনা নেকি আচলতে এই বাঁহীৰ সুৰটো, আমি জানিবলৈ চেষ্টা কৰিম। মই সতীৰ্থ বিনোদক কৈছোঁ, বিনোদ আপুনি আগবাঢ়ি যাওক, আমি জানিবলৈ চেষ্টা কৰিম কোনে বজায় আচলতে এই ধুনীয়া বাঁহীৰ সুৰটো। কাৰণ নিশা যোনে এই শ্মশানখনৰ কাষেদি যায় তেওঁৱে আচলতে সেই ভাবে যে আচলতে কোনে বজাইছে এই মাজনিশা আচলতে সেই বাঁহী। মই দেখিছোঁ এজন যুৱকে আচলতে বাঁহী বজাই আছে বৰ ধুনীয়াকৈ। তোমাক বাধা দিম, নিশা এতিয়া প্ৰায় 2 বাজিছে আৰু তুমি এখন শ্মশান, আৰু কোন তুমি ইয়াত তেনেকৈ নিশা কিয় তেনেকৈ বাঁহী বজোৱা? তুমি নামটো কোৱা তোমাৰ প্ৰথমে? মোৰ নাম হিমাংশু বনিয়া। হিমাংশু বনিয়া, হয়। মই যিমান জানো তুমি এইখনত কি কাম কৰাগৈ? মই ইয়াত ৰাতি নৱকৰ্মখন ৰাতি নিশা 10 পৰা চকীদাৰৰ দায়িত্বটো পালন কৰি আছোঁ। চকীদাৰৰ দায়িত্ব পালন কৰি আছে, হয়। ইমান ধুনীয়া বাঁহী তুমি কেনেকৈ শিকিলা বজাবলৈ? বজাবলৈ মানে প্ৰথম পোনপ্ৰথমতেতো নিজেই প্ৰেক্টিচ চেষ্টা কৰি আছিলোঁ। মানে মোৰ লগৰীয়া এজন বজাইছিল, মিণ্টুৰা ভাবলি নে গাঁৱৰ, মোৰ একদম প্ৰথম লগৰীয়া আৰু গাঁৱত যেতিয়া আছিলোঁ পুৰণীয়া টংলা হামে গৈছিল তেতিয়া মানে আৰু। তাৰপিছত সেনেকৈ ভাল লাগিল বস্তুটো, আহিলোঁ লাহে লাহে কিবা কিবি কৰি কৰি গুৱাহাটী। তাৰপিছত প্ৰভাত শৰ্মা ছাৰ গুৰু, তেওঁক পালোঁ 2017 পৰা, 2017 পৰা 2019 পালোঁ। তাৰপিছত তেওঁতো গুচি গ'ল। এনেকৈ এতিয়া আৰু লাহে লাহে নিজে যি পাৰোঁ এনেকৈ বজাই আছোঁ আৰু পাৰালৈকে। 2017 মোৰ 15 লাষ্টৰ পৰা বজাই আছোঁ মানে নিজে নিজে আৰু। তাৰপিছত 2017 মানে লাষ্টত আনুষ্ঠানিক শিক্ষাটো প্ৰভাত শৰ্মা ছাৰৰ মেইন গুৰুৰ পৰা, তেওঁৰ পৰা পাইছোঁ। তুমি ইয়াত কি কৰা? চকীদাৰৰ দায়িত্ব পালন কৰোঁ নৱগ্ৰহ্মখনৰ, ৰাতি 10 পৰা ৰাতিপুৱা 6 ডিউটি। দিনত দোকানত এই খৰিৰ দোকান এখন আছে, তাতে ডিউটি কৰোঁ ৰাতিপুৱা 10 ৰাতি 10 ৰাতি 6 তুমি বৰ ধুনীয়া বাঁহী বজোৱা, সঁচাকৈ বহুত ধুনীয়া বাঁহী বজোৱা। ৰাতি আমি এফালে যেতিয়া যাওঁ